দুই বছৰৰ জি পইচা দাবো লব কি গ্যারান্টি আছে আপনি গ্যারান্টিৰ কথা কৈছি খুড়ি স মোর মাইকিটোৱে মেইন গ্যারান্টি মই কিন্তু ৰাতিপুৱা 5টাতে উঠি তোমাৰ কাৰণে টিফিন বনাইছো গটে খাবা দে ঠগিৰাম বেংগাৰু নাই কিমান মানুহে বিশ্বাসত পইচা থৈছিল মই যদি মানুহবিলাকৰ আগত ওলাইছো মোক শুন কেই টুকুৰ কৰে হিচাপ নাই তুমি টেনচন নলবা গোটেই পইচাখিনি মোৰ হাতত আছে তুমি খালি কে হাজবেণ্ডক মেনেজ কৰা আমি অতি সোনকালে লগ পাই আছো তুমি ডেকা লৰা ছোৱালীক একদম পিছ পেলাই দিছা গাভৰু লৰা ছোৱালী ইমান কথা নাপাতে তুমি যিমান ফুচফুচাই কথা পাতা পেহীয়েকৰ লগত কোনোবা এনেকে ফুচফুচাই কথা পাতে নেকি তুমি মোৰ লগত লাগি থাকিব নালাগে তাত বনোৱা চোৱা লাগা নালাগার কথা নয় মই কিন্তু ভালত ভাল আর বেয়াত জমকাল এনে মাথা গরম মই আছে তোমার উপর ভাত বনাই খুয়াই থাকা আন পাইছি সদায় হ্যালো এই মক্কেল তো আহিছিল মাত কামুর মানে নাই রবা এটা গৈছে ভাত বনাব গৈছে তুমি মোক কেতিয়া লগ কৰিবা ও মা মোবাইলটো চাব নোৱাৰা হৈছোঁ জানা না অকলাই বিয়া আৰু পিকনিক বিয়া আৰু পিকনিক এতিয়া বিয়াটো কাৰো নাই মই ভাবছোঁ পিকনিকে যাম মামাৰ আপি ৰুমি ফোন কৰিছে আহা ৰবি বুলি বোলে তাহোন পিকনিক যাব তোহাৰ তাতে মই অদলা মুখ কেইখন চাই নাথাকো মোক পইচা দিবি মই পিকনিক যাম ঐ আহিছিল আৰু মোৰ গলক লাগি ঐ ঘৰৰ পৰিস্থিতি কি হৈ আছে তই দেখা নাই সেমাখান পইচা মোৰ মাৰা গেল ঐ পইচা মাখান আপলি এতিয়া ফুটপাথত থাকিব লাগিব গম পাইছা আৰু তো খৰচ চিন্তাই এই নিৰ্বংশ নিৰ্বংশ হেতিৰ কাৰণে মই কিমান চিন্তা কৰিম মোৰ 5,00,000 টকা ইমান কষ্ট কৰি মই থৈছিলোঁ আপিটোৰ বিয়াক লাগি অ' মাথা ঘূৰে দেই মই চিন্তা কৰিলোঁ প্ৰভু তই মোক কিমান চিন্তা দে তততো বেছি পইচা নহয় মাত্ৰ 3,00,000 মই যি 5,00,000 টকা গম পাইছা না মই থৈছো আপিটোৰ বিয়াৰ কাৰণে মোৰ চিন্তা বেছি হব লাগে না তোৰ অ' মোৰ ৰাতি টুপনি নাহে জানা না অ কম্বল খান উৰু ঘামে ঘামে আহে চপা ৰাতি টুপনি নাই ভাত মই যিদিনাৰ পৰা কথাটো শুনছো আজিকালি মই ভাত এক মুঠা খনাই গম পাইছা তই তই মোক ইমান চিন্তা নেবি আৰু যা তই বিচৰি যা চাওক মাহী আপোনাৰ লগত মোৰ তেজৰ সম্পৰ্ক থকাৰ কাৰণে মই এতিয়ালৈকে কোনো ধৰণৰ পুলিচ কেছ দিয়া নাই জানো আপোনাৰ 5,00,000 টকা গৈছে মোৰো 3,00,000 গৈছে কি কৰিম এতিয়া উপায়টো নাই তাক বিচাৰিয়ে যাওঁ বলক বলতে বলি যৌ অ মোৰ এখন ভৰি ৰবি তেওঁ খৰে খৰে যাম যৌ যৌ কিজানি বিচাৰি পাওঁৱে বলক তোমাক ইমান ধুনীয়া লাগে মইতো এনেও ধুনীয়াই ঘৰৰ কাম কাজবোৰ কৰোতে কৰোতে মানে মেকআপ কৰাৰ সময় নহয় নহলে মই আৰু ধুনীয়া হলো হয় তুমি যে অকল ঘৰৰ কাম কৰা দাদাই কি একো নকৰে নেকি কৰিব যোৱা তোমাৰ দাদাই উল্টা মই কামবোৰ কৰিলে লেতেৰাহে কৰিব আহে মই ঘৰৰ সকলোবোৰ কাম কৰো বাচন ধোৱাৰ পৰা আদি কৰি সকলো কামে কৰো তোমাৰ দাদাই অকল খাই খাই বহিব আৰু শুবহে জানে তুমি যাকে তাকে ঘৰত কিয় আনি সোমাই লৈছা তুমি কি মোক এক মিনিটো
তাই ইমান সৰু ছালি তোক কব যাব তাই তোমাৰ যে গঢ়লি সাফা কৈ মাতিছ সাফা কৈ মাতিছা তুমি ফসা হে দিবা জি দেখা গৈছে Oh mahi, mau ya runosu, mudah aja aku aja no, hobo mahi. Ya tapi kalau jadi lo boleh, jaga palu aja mau boleh lu aja mahi, mau ya noro khusyuk ba. Oh polio moran no, toh jaga ya lagi, ama katanya tuh saja di si sabah, gom baca. Toh ya buat kau tuh baca, jaga ya lagi toh. Jo mau itu thori nih, mor pun sama lagi lo kota nasi, gom baca. Toh ini mau kota ada sih tadi, beli tor karena mau aja ingat hilba ya lagi aja. Jaga ya lagi toh loli lo, mau itu tani tuh loli jam. Hello, Iman Haji kasih ulas aja kau jual tuh mi. Tuh macam lagi. Kimo kau lagi kau jual kau sun. Moral bahirot important kah mesem aku lihat. Bahirot? Kenapa kejuah mau sam noy? Noana tuh mi bahirot jago. Tuh mi bahirot kalo gote manu buka sih roya sih jual logo le kamri kamri kabo. Tari upori tuh mi tuh dora pori bah mau dora pori. Aru mau dora pori lete manu bilang kor kesa mar mur hoy cun abo mau noaru enek kabo. Oi, kole detai. Eta jadi mur kota huni loy. Eh nisya kabar lo kira sokor solaya sih. Kalo logo kiri lili mai kori sih. Mau aja ulah balik, bu mau tay bisa bisa jam. Aji hoy gua hati no hoy orang amati, bro. Oh bayo bayo, kia bagla guru nisna guru ya sabi kia? Bagla guru nisna guru ya sa, tol logo dhali gampali hoy. Ek lakh taka khede fele moy, dewta ita mok jeta kili mok khure na nu, jeta kili mok kuma bane dekhor. Hi muragot kimian kan sil moy tak patay nedlu, kimian kan lek tho tho moy kena nothay moy bhot bhal gosu. Kumpasya? Kun sun, toh ito mor bhot bhal log. Kalau help kori dia bisrat, moy turan napa isu, bisri bisri pagla isu, hairan isu. Kori dim, toh mor bhal log, kori dim, help kori dim, aku thana, kok kubi dana, kori dim tu. Itu mandu kok ada habis ini sok sun? Nai deh ha? Nai deh ha? Ro, matu toko mat huna huna jenlek sih. Ada dah, ada dah. Sao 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 mukhan sao, mukhan sao. Uwe bhai, uwe pai gulua. Moya ko korana? Thor thor. Moya ko korana? Ha, to aji gompa bikiu kosha to. Chalo, chalo. Aduh Trishna, kamu iman dari korila? Sorry baby, mau kau main late hoy gol. Pisah baby, pesan dek tu kau dah set? Trishna, mau bahas jelo, kamu ayam kata cuma diba. Kamu pochar kota kudi cha? Baby, kamu cuma lagi. Kintu yar bhoot manusia baby, ame kuno na thakat jabola. Tapi kamu iman cuma lagi, iman cuma dim. Bola. Pochar kata cuma diba. Kita kita gari kon loh jabola kita lagi. Kita ni mah gari kon ame. Kita bola tu dia ame. Ah, ini dia. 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 Ini
ভৰি ভাঙি যাব মই পয়সা নে নাই কিমান কম মই কি আস্তে আস্তে মানি আছা দৰকে মার মোৰ ঘৰ আরে ভাই মোর নিজের 3 লাখ ঘুমে আছে মই পালি তো হুনো পাবি মই বিচরি আছো মানুষখিনি ও 1 লাখ টাকা পয়সা দিয়ে আইবি তৃষ্ণা তুমি মোক কত লৈ যাই আছা মই তোক একো ধৰিবই পৰা নাই আহা শুন আমি পালোৱে আৰু আজি তোমাক এটা নহয় যিমান সোমাই লাগে সিমান দিম কোৱা বলা বলা তেতিয়াহ'লে এক মিনিট মই কৈছিলো নে তোমাক যে ইহঁতে পালে মোক ডাঙা পখৰা কৰিব মই এতিয়া খোজ কাঢ়িব নোৱাৰো আনকি মই ভাত খাবও নোৱাৰিম তুমিহে মোক ফুল ভাবি আছিলা মই মেনেজাৰটোক ধৰাৰ কাৰণে এইবিলাক ষড়যন্ত্ৰ কৰি আছিলো মই গম পোৱা নাছিলো নে তুমিতো মোক একবাৰ ক'ব পাৰিলা হয় চুপি চুপি যাতে একদম কোণাত যায় কথা পাতি থাকা মইতো বেয়া ভাবিমে আয়াই দাঁত ভাঙছিও মোৰ দুটা তাৰ বা কি অৱস্থা হৈছে মেনেজাৰৰ হ'ব দিয়া তাৰে ৰবা তাক মই মাৰিম কিন্তু মই খোজ কাঢ়িব নোৱাৰো যে এনেকে মাৰিম ডাকাজি হাত ভাঙছি ভৰি ভাঙছি আৰু কি কি ভাঙছি হিচাপ নাই তই চালা মোৰ মাইকীৰো 3 লাখ টকা গৈছি তাৰ ওপৰত ইমান দিন মই পলে আছিলো তোক আজি মই রাজ্য এরি দিছিল মই কিন্তু তোক এরি দিছো চুর ধরলু কিন্তু পয়সা তো ইটাও নাপালো তো এই পয়সা তো আমি পাম নে নাপাম তো আপনার ফার্স্টতকে সেকেন্ড চাই চাই আরো বেশি ভাল লাগিল যদি এইটুতকে আরো থার্ডটু বনাব লাগে তেনেহলে আপনাদের কমেন্ট করব ভিডিওটি চাই কিনে আপনাদের কেনকা পালে কমেন্ট করব ভিডিওটি লাইক করব ভিডিওটি যান পারে সিমান শেয়ার করব আর আমার চ্যানেলটি যেকলে সাবস্ক্রাইব করা নাই প্লিজ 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 সাবস্ক্রাইব।